আজি আমি আহিলোঁ ফুটুৰি কাবাডী খেল চাবা। এতিয়া ফুটুৰি গৈ আছোঁ, এইয়া ফুটুৰি আহি পালোঁ। এইবিলাক ফুটুৰিৰ এইটো হ'ল ফুটুৰি যোৱা ৰাস্তা নিচিনা। এতিয়া আমি এতিয়া আমি ফুটুৰিত যাওঁ। যাই পেলাই এতিয়া চাওঁ কি খেল পাতিছে তাতে। আমি ফুটুৰিৰ কাবাডী খেল চাব আহিছোঁ আৰু বোলে কিবা ফাংচন হ'ব। ইয়াতে কিবা খাই আছে কুকুৰে, এই চাওঁ শিয়াল আমাক দেখা পালে দৌৰব। হেল্ল' গাইছ, আমি আজি ফুটুৰিত খেল চাব আহিলোঁ। এতিয়া চাওঁ নদীৰ পাৰত একবাৰ নামিলোঁ, নদীটো চাই যাওঁ। নদীৰ কি ঢেউ, বাপৰে বাপ, এইয়া গৰা খহনীয়া হয় কাৰণে এইবিলাক বস্তু পাকা সূতাগিলা কেনেকে হেৰি কৰি দিছে। দখলা পাহাৰ তো গাইছ, আজি খেল চাব আহিলোঁ। এতিয়া আমি ইয়াতে বেছি দেৰি নকৰোঁ, যাওঁ আমি ফুটুৰি খেলৰ স্থানত। আমি যাওঁ এতিয়া, চাই থাকিব, লগত থাকিব। আমি এতিয়া আৰু ইয়াতে দেৰি নকৰোঁ, নদী চালোঁ। আমাৰ এক নম্বৰ ফুটুৰিত আজি কাবাডী খেল আৰম্ভ হ'বগৈ। Thank you.